ইয়াতে মোৰ দুগৰাকী সাবস্ক্রাইবাৰ লগ পালো ফলে সংগীতাই বনাই আছে হেলো এভৰিওয়ান মই মাইনু বৰুৱা মোৰ অন্য এটা ভিডিঅলৈ আপোনালোকক স্বাগতম জনাইছো আজি আছো মই লাদৈগৰত লাদৈগৰৰ সংগীতাৰ ঘৰত আছোহি সংগীতাৰ ভায়েকৰ আজি বৰ্থডে বৰ্থডে সেলিব্ৰেশ্যন কৰিছে আৰু তালে বুলি আমাক নিমন্ত্ৰণ কৰিলে আমি তিনিজন আহিছো তন্ময় মিষ্টাৰ আৰু মই আৰু এফালে চাওক এটো হৈছে এটি ৰোড যোৰহাট টু শিৱসাগৰ আৰু বিয়াতে ৰ দিছে আজি বহুত গৰম সংগীতা আহা অলপ দেখাই দিছো এইয়া সংগীতাক আপোনালোকে দেখিছে অৱস্থা বেয়া হৈ আছে সংগীতা পুৰা কামত বিজি আজি ভায়েকৰ বাৰ্থডে একদম কেকো বনাইছে ইমান ধুনীয়া কেক বনাইছে আপোনালোকে দেখোন বাৰ্থডে মানে বহুত বেছি ডাঙৰকৈ পতা নাই তাৰ লগৰ কেইটামানকে মাতিছো আৰু ওচৰৰে এনেকৈ চেলিব্ৰেট কৰিছোঁ আৰু মাইনুবাকো মাতিলোঁ মাইনুবা আহিলে আৰু আপোনালোকে ভিডিঅ'টো দেখিয়ে থাকিব চাই থাকিব শেষলৈকে বহুত গৰমো পৰিছে আজি বহুত গৰম পৰিছে একদম পুৰা অৱস্থা নাইকিয়া হৈ আছে দুইজনী অৱস্থা নাই তেনেকৈ ওলাইছোঁ আৰু আৰু গাড়ী আৱাজ আহি আছে এইয়া ৰাস্তাদি গাড়ী গৈ আছে পুৰা তেন্তে ভিডিঅ'টো চাই থাকিব শেষলৈকে আৰু এইফালে বাৰ্থডে কেক ৰেডি এইটো সংগীতাই বনাইছে চকলেট কেক এয়া চেৰি দিয়া আছে খুব ধুনীয়া লাগিছে আৰু এইফালে মাংস আৰু আলুৱে পুৰা কথা পাতি আছে সংগীতাই বনাই আছে খৰিৰ জুইতে বনাইছে এইফালে সংগীতাই বনাই আছে পনীৰ বাটাৰ মচলা পেষ্ট বনাব লাগিব ভাজি থৈছোঁ অঁ পেষ্ট বনাব লাগিব ন কাজু পিঁয়াজ আদা নহৰু বিলাহী এইখিনি এতিয়া পেষ্ট বনাই ল'ব ভাজি লোৱা হ'ল আগতে এইখিনি পেষ্ট বনোৱা হৈ গ'ল আৰু এতিয়া চাকনি এখনত চাকি ল'ব ধুনীয়াকৈ এইফালে পনীৰ ৰেডি এইফালে পনীৰটো অকণমান ফ্ৰাই কৰি দিছোঁ অলপ ফ্ৰাই কৰি তাৰপিছত বাটাৰ আৰু পেষ্টখিনি দি দিব এইফালে আকাশখনত অলপ ডাৱৰ তুলিছে বৰষুণ দিয়ে নে কি এতিয়া আৰু এইফালে বাৰ্থডে বয় কেক কাটিবলৈ ৰেডি আৰু এতিয়া কেক কাটি হৈ গ'ল এইফালে বাহিৰত অলপ ধুনীয়া বতাহ এটা মাৰি আছে চিকিয়েদি আৰু চিনেৰিটো খুব ধুনীয়া লাগিছে এইফালে বিলাই আছে অকণমান চাই থাকি পেলাই এতিয়া মই পনীৰ বাটাৰ মচলাখিনি ভাগ কৰি আছোঁ চাৰি পিচকৈ পনীৰ দি গৈছোঁ ফাৰ্ষ্টতে বাচ্চা পাৰ্টিখিনি তাৰপিছত আমি এইফালে সকলো বহিছে আৰু পাত দিছে 15জনমান হ'ব চাগে বাচ্চা পাৰ্টি এইফালে ভাত দি আছে ভোকো লাগিছে চাগে ইহঁতৰ সময়ো হ'ল বহুতকণ তন্ময় ৱেটিং মই নেমুটোকে দিম আৰু
খাই বই আজৰি হৈছে খাই বই এতিয়া তললৈ গৈছে আৰু এইফালে আপোনালোকক চিনাকি কৰাই দিছো মোৰ সাবস্ক্রাইবার হয় খুব ভাল লাগিলে এখনলোকৰ লগ পাই ইয়াত লগ পাইছো তেওঁলোকে কৈছে বলে মোৰ ভিডিও ব্লক চাই আপোনালোকক ইনে পৰিচয় দি দিছো মই মেলেং মেটেলি গাঁও হয় আৰু মামু গৈ আপোনাৰ মই মেলেং মেটেলি কপি বৰা ভিডিওবোৰ চাওঁ ভাল লাগে মানে থ্যাংক ইউ আৰু এখনলোকে বিলনিয়াটো কৰিছে ন গৰম সহায় কৰি দিছে আৰু গৰম জি পৰিছে আজি আৰু আমাৰ ফালৰ পৰা মাইনু ইউটিউবাৰ দিঘায়ু কামনা কৰিছো দাও আৰু লগ আগুৱাই যাও ধন্যবাদ বহুত বহুত ধন্যবাদ আপোনালোকে এনেকৈ চাই থাকিব ভিডিওবিলাক হয় হয় ধন্যবাদ থাকিলে এতিয়া আমাৰ পান এইফালে সংগীতাই বনোৱা আচাৰ জলকীয়া আচাৰ টেষ্ট কৰিম আৰু এতিয়া এই আমৰ আচাৰ চাগে ন আমৰ আচাৰ এতিয়া আমি মহিলা সমিতিখিনিহে আছোঁ আৰু ন ফেলে পনীৰ মাংস নেমু আচাৰ পুৰা দবাই দিওঁ আৰু দেই আমি এতিয়া খাই বৈ আজৰি হ'লোঁ আৰু যাম আৰু অলপ পিছতে কেকটো কিন্তু খুব ভাল লাগিলে আজি সংগীতাই বনাইছে থেংক ইউ চকলেট কেকে বনাইছিলোঁ ৰেচিপিটো দিম বাৰু কোনোবাই যদি ইচ্ছা কৰে চাব চাব পাৰিব সংগীতাৰ চেনেলত গৈ পেলাই কুকিং উইথ সংগীতা আৰু সেই চেনেলটোত গৈ পেলাই আপোনালোকে কেকৰ ৰেচিপিটো চাব পাৰিব সম্পূৰ্ণকৈ এতিয়া আমি খাই বৈ আজৰি হ'লোঁ খুব গৰমো পৰিছে আজি ৰ'দ পূৰা ঘামি জামি শেষ অৱস্থা অৱস্থা বেয়া এতিয়া আমি যাবলৈ ওলাইছোঁ ভিডিঅ'টো সিমানে আছিলে আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰি ল'ব লগতে বেল বাটনটো অল কৰি ল'ব তেন্তে আজিলৈ আহিছোঁ ধন্যবাদ।